হেল্ল' এভৰিওৱান, এছামিজ কিডছ লাৰ্ণিং হাবলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত মই নেতাজী সুভাষ চন্দ্ৰ বসুৰ বিষয়ে এখন ৰচনা লৈ আহিছোঁ। গতিকে ভিডিঅ'টি শেষলৈ চাবলৈ নাপাহৰিব আৰু যদি ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। আহক তেন্তে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। নেতাজী সুভাষ চন্দ্ৰ বসু ভাৰতৰ স্বাধীনতা আন্দোলনৰ এগৰাকী মহান নেতা আছিল। তেখেতে নিজৰ লগতে আনকো ভাৰতৰ স্বাধীনতাৰ হকে যুঁজিবলৈ প্ৰেৰণা যোগাইছিল। দেশৰ কাৰণে তেখেতে বহু দুখ কষ্ট ভোগ কৰিবলগীয়া হৈছিল যদিও কেতিয়াও নিৰাশ হোৱা নাছিল। এই মহান স্বাধীনতা সংগ্ৰামী নেতাজী সুভাষ চন্দ্ৰ বসুৰ 1897 চনৰ 23 জানুৱাৰী তাৰিখে উৰিষ্যাৰ কটক চহৰত জন্ম হৈছিল। তেখেতৰ পিতৃৰ নাম আছিল জানকীনাথ বসু আৰু মাতৃৰ প্ৰভাৱতী দেৱী। সুভাষ চন্দ্ৰ বসু পঢ়া শুনাত বৰ চোকা আছিল। তেখেতে কটক চহৰৰ মিছনেৰী স্কুলত প্ৰাথমিক শিক্ষা আহৰণ কৰিছিল। 1913 চনত কটক ৰেভেন্স কলেজিয়েট স্কুলৰ পৰা পাটনা বিশ্ববিদ্যালয়ৰ ভিতৰত দ্বিতীয় স্থান লাভ কৰি পৰীক্ষাত উত্তীৰ্ণ হৈছিল। কলেজীয়া শিক্ষা লাভ কৰিবলৈ কলিকতাৰ প্ৰেচিডেঞ্চি কলেজত নামভৰ্তি কৰে যদিও ভাৰতীয়সকলক অসন্মানজনক মন্তব্য কৰা অধ্যাপক অটেনক প্ৰতিবাদ কৰাৰ বাবে নেতাজীক কলেজৰ পৰা বহিষ্কাৰ কৰা হৈছিল। ইয়াৰ পিছত কলিকতাৰ স্কটিছ চাৰ্চ কলেজত নামভৰ্তি কৰি 1919 চনত তাৰ পৰা BA আৰু পিছত সেইখন কলেজৰ পৰাই MA পাছ কৰিছিল। ইয়াৰ পিছত নেতাজীয়ে দেউতাকক সুখী কৰিবলৈ ইংলেণ্ডলৈ গৈ 1920 চনত ICS পাছ কৰিছিল। ইংলেণ্ডত থকা সময়তে তেখেতে কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ পৰা দৰ্শনত ট্ৰাইপ্ৰেচ ডিগ্ৰী লাভ কৰিছিল। 1921 চনত ইংলেণ্ডৰ পৰা উভতি আহি নেতাজীয়ে ICS ডিগ্ৰী পৰিত্যাগ কৰি ভাৰতৰ স্বাধীনতা সংগ্ৰামত জঁপিয়াই পৰিছিল। এনেদৰেই আৰম্ভ হৈছিল ভাৰতৰ স্বাধীনতা আন্দোলনৰ অন্য এক ৰোমাঞ্চকৰ অধ্যায়। দেশৰ স্বাধীনতাৰ বাবে সুভাষ চন্দ্ৰ বসুই কেইবাবাৰো কাৰাগাৰলৈ যাব লগা হৈছিল। আন্দোলনত প্ৰত্যক্ষভাৱে জড়িত হ'বলৈ ভাৰতীয় জাতীয় কংগ্ৰেছত যোগদান কৰিছিল। তেখেতে 1938 চনৰ পৰা 1939 চনলৈ ৰাষ্ট্ৰীয় কংগ্ৰেছৰ অধ্যক্ষ আছিল। ইয়াৰ উপৰি 1939 চনত হৰিপুৰ আৰু 1940 চনত ত্ৰিপুৰী কংগ্ৰেছৰ সভাপতি নিৰ্বাচিত হৈছিল। সেইখিনি সময়তে কংগ্ৰেছৰ চৰমপন্থী আৰু নৰমপন্থী নেতাসকলৰ মাজত মতভেদ হ'বলৈ ধৰিছিল। নেতাজী সুভাষ চন্দ্ৰ বসু আছিল চৰমপন্থীসকলৰ নায়ক। ভাৰতীয় কংগ্ৰেছ ত্যাগ কৰি 1942 চনত সুভাষ চন্দ্ৰ বসুই আজাদ হিন্দ ফৌজ গঠন কৰিছিল। সুভাষ চন্দ্ৰ বসুই উদাত্ত কণ্ঠেৰে কৈছিল যে মোক তেজ দিয়া, মই তোমালোকক স্বাধীনতা দিম। তেখেতৰ কথা শুনাৰ পিছত হাজাৰ হাজাৰ ভাৰতীয় জোৱানে মাতৃভূমিৰ বাবে জীৱন উৎসৰ্গা কৰিবলৈ আগবাঢ়ি আহিছিল। 1943 চনত জাপানৰ সাহায্য লৈ আজাদ হিন্দ বাহিনীয়ে ইংলেণ্ড আৰু আমেৰিকাৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছিল। কিন্তু দুখৰ বিষয় যে জাপানে প্ৰতিশ্ৰুতি মতে নেতাজীক একো সহায় নকৰিলে, যাৰ ফলত আজাদ হিন্দ ফৌজৰ পতন ঘটিছিল। এই ঘটনাই নেতাজীৰ মনত বৰ দুখ দিছিল। সেয়ে পৰাজয়ৰ বেদনা মনত লৈ 1945 চনৰ 18 আগষ্টত বিমানেৰে জাপানলৈ যাত্ৰা কৰিছিল। আৰু কোৱা হয় যে তেতিয়াই জাপানৰ টাইহুকু বিমান দুৰ্ঘটনাত নেতাজীৰ মৃত্যু হৈছিল। কিন্তু বহু ভাৰতীয়ই এতিয়াও বিশ্বাস কৰে যে সেই দুৰ্ঘটনাত নেতাজীৰ মৃত্যু হোৱা নাছিল। শেষত এটা কথাই ক'ব বিচাৰিছোঁ যে আজি যদিও নেতাজী সুভাষ চন্দ্ৰ বসু আমাৰ মাজত নাই, তথাপি তেখেত সদায় ভাৰতবাসীৰ মনত থাকিব। তেখেত সদায় আমাৰ প্ৰেৰণাৰ উৎস, নিৰ্ভীকতাৰ জীৱন্ত প্ৰতীক হৈ থাকিব। তেখেতক সদায় আমাৰ দেশৰ মহান শ্বহীদসকলৰ মাজৰ এজন বুলি ধৰা হয়।
নেতাজী সুভাষ চন্দ্র বসুক শ্রদ্ধা সন্মান জানার বাবে প্রতি বছরে 23 জানুয়ারি তারিখট নেতাজী দিবস হিসাবে উদযাপন করা হয়। নেতাজীক ভারত সরকারে 1992 চনত মরণোত্তরভাবে ভারত রত্ন সন্মানেরে সন্মানিত করেছিল। আজিলে আহো ভিডিওটি চাই কেনে পালে প্লিজ জানাবলে না পাহরিব, আর যদি ভাল পাইছে তেনে লাইক আর শেয়ার করে দিব। লগতে আজি যদি প্রথমবারের বাবে মোর ভিডিও চাইছে তেনে চ্যানেলটো সাবস্ক্রাইব করে কাখত থাকা বেলটো সুই অল করে দিব। লগতে আকো এটা কথা অনুরোধ করেছো, আপনাদের কেনেকুয়া ধরনের ভিডিও চাব বিচারে মোক কমেন্ট করে জানাবো, মই তেনেকুয়া ভিডিও বনাবলে চেষ্টা করি। ভিডিওটি চার বাবে বহুত